নমস্কাৰ সকলোকে স্বাগতম জনাইছো মোৰ ইউটিউব চেনেলটোলৈ আৰু আজি মই আপোনালোকৰ ওচৰলৈ লৈ আনিছো NCERT class 6 জিওগ্ৰাফি বুকখনৰ পৰা লেসন নম্বৰ 6 তো অলৰেডি লেসন নম্বৰ 5 লৈকে আপলোড হৈ গৈছে যদি আপোনালোকে চোৱা নাই তেনেহলে প্লেলিষ্ট তৈয়াৰ কৰাই আছে প্লেলিষ্টত গৈ চাই ল'ব পাৰিব আৰু হিষ্ট্ৰী আৰু পলিটি আপলোড হৈ গৈছে আপোনালোকে চাই ল'ব পাৰিব ওকে তো বলক ভিডিওটো আৰম্ভ কৰো তো মেজৰ ল্যান্ডফৰ্মছ অফ দা আৰ্থ তো লেসন নম্বৰ 6 ত আহিলে মেজৰ ল্যান্ডফৰ্মছ অফ দা আৰ্থ তো আৰ্থৰ আমাৰ যিবিলাক মেইন ল্যান্ডফৰ্মছ আছে হেবোৰৰ বিষয় তো you must have seen some of the landforms features as shown in the figure 6.1 below. You will notice that the surface of the earth is not the same everywhere. The earth has an infinite variety of landforms. Some parts of the lithosphere may be rugged and some flat. তো আমি সকলোৱে নোটিস কৰিছেনে যে আমাৰ পৃথিৱীৰ যেটো উপৰি ভাগ হয় যিখিনি মাটি আছে হেখিনি মানে সকলোখিনি সেম নহয় হয়নে কৰবাত পাহাৰ আছে কৰবাত পৰ্বত আছে কৰবাত সমান আছে কৰবাত দ আছে তো তেনেকুৱা টাইপৰ থাকে তো কিহৰ কাৰণে হয় বা কিয় হয় তেনেকুৱা তো সকলো আমি দেখিছো এটো হয়নে তো মানে বেলেগ একদম মানে বহুত বেলেগ ধৰণৰ মানে আছে কিছুমান মানে ৰগড উখহা মুখহা কিছুমান ফ্ল্যাট তেনেকুৱা থাকে these landforms are a small of two process these landforms are a result of two processes. You will be amazed to know that the ground you are standing on is slowly moving. Within the earth, a continuous movement is taking place. The first or the eternal process leads to the upliftment and sinking of the earth's surface at several places. তো মই আগৰ লেসনতো কৈছিলো যে আমাৰ আৰ্থখন কি হৈ আছে মুভ কৰি আছে মানে আৰ্থটো মুভ কৰি আছে লগত যিবিলাক টেকটনিক প্লেটস আছে আমাৰ আৰ্থৰ তলত বা মাটিৰ তলত যিখিনি টেকটনিক প্লেটস আছে সেই টেকটনিক প্লেটসবোৰ কি হৈ আছে এখনৰ লগত এখনৰ পিছত এখন এনেকৈ মুভ হৈ আছে আৰু মুভ হৈ থকাৰ ফলতে কি হৈছে আমাৰ ইণ্ডিয়াখনো যাই এছিয়াত লগ লাগিছে আৰু এতিয়াও মানে মুভ হৈ আছে এতিয়াও অলপকে মুভ হৈ আছে তো তাৰ কাৰণে কি হৈছে যে these landforms are a result of two process দুটা প্ৰসেছৰ কাৰণে মানে এই landforms বোৰ হৈছে you will be amazed to know that the ground you are standing on is এটো কলো যে আমি যিখন গ্ৰাউণ্ডত আছো এখন কি হৈ আছে মুভড হৈ আছে মানে গতি কৰি আছে Within the earth, a continuous movement is taking place. The first or the internal process leads to the upliftment and sinking of the earth's surface at several places. The second first to আসলে internal process যেটো মানে ভিতৰৰ পৰা গতি কৰি আছে ন ভিতৰৰ পৰা ফলকবোৰে ভিতৰৰ পৰা গতি কৰি আছে হেতু হল internal process আৰু second to হল external process. The second or the external process is the continuous wearing down and rebuilding of the land surface. The wearing away of the earth's surface is called erosion. The surface is being lowered by the process of erosion and rebuilt by the process of deposition. These two processes are carried out by running water, ice and wind broadly. We can group different landforms depending on elevation of and slope as mountains, plateaus and plains. তো কি হয় ফাৰ্স্টৰ টু আসলে হেৰি কি কয় ইন্টাৰনাল প্ৰসেছত কি হৈছে টেকটনিক প্লেটবোৰ গতি কৰি আছে আৰু সেকেন্ড হল এক্সটাৰ্নাল প্ৰসেছ এটা এক্সটাৰ্নাল প্ৰসেছত দুটা কি কথা হয় ইৰোজন আৰু ডিপোজিশন হৈ আছে তো ইৰোজন মানে হল মাটিখিনি খহি আছে মানে এটা ঠাইৰ পৰা মাটিখিনি খহি গৈছে আৰু এটা ঠাইত যাই কিনে obviously জমা হ'ব তো আৰ্থৰ বাহিৰত তো কবাত স্পেচত তো উৰি যাব নোৱাৰে মাটিখিনি হয়নে বা আৰ্থৰ বাহিৰত একদম মানে স্পেচত গুছি যাব নোৱাৰে বা আকাশে গুছি যাব নোৱাৰে তো মাটিখিনি যদি এটা ঠাইৰ পৰা আহিছে তো কি হ'ব এটা ঠাইত জমা হ'ব তো এটা ঠাইৰ পৰা যে আহিছে হেতুক কয় ইৰোজন আৰু এটা ঠাইত যে আহি কিনে জমা হৈছে হেতুক কয় ডিপোজিশন ওকে পজিশন মানে কি মানে পজিশন লোৱা ন তো হেনুকাকে ডিপোজিশন তো কি হয় এই ইৰোজন কিহৰ ফলত হ'ব পাৰে ইৰোজন হয় আমাৰ বতাহৰ ফলত যেতিয়া এবোৰ ৰাজস্থানত দেখিছে নিশ্চয় যে বতাহ বলতে মানে কি হয় বালিবোৰ উৰুৱাই নি কিনে স্যান্ড ডিউনস হয় মানে এবোৰ বালিৰ মানে অকমান উখকে পাহাৰৰ নিচিনা ইমান ডাঙৰ পাহাৰ নহয় আৰু সৰুকে এনেকুৱাকে জমা হৈ যায় এটা ঠাইত তো হেতু বিলাকক স্যান্ড ডিউনস বুলি কয় তো তেনেকুৱাকে ইৰোজন হয় বতাহৰ ফলত মানে উৰি যায় তাৰ পিছত বৰষুণৰ পানীৰ লগত বা ৰানিং ৱাটাৰৰ লগত পানীৰ লগত কি হয় নদীবোৰতো বা আমি এনেকুৱা লেকছবোৰতো আমি দেখা পাওঁ যে পানীৰ লগত কি হয় মাটিবোৰ
খহি যাই থাকে হয়নে মাটিখিনি উটুৱাই লৈ যায় বা বৰষুণতো যেতিয়া বৰষুণৰ পানী যদি মানে জমা হয় চোতালৰ মাটিবোৰ কি কৰে মানে খহাই লৈ আহে হয়নে মানে যিখিনি আছিলে মাটি অলপ হ'লেও ফাহাই কিনে লৈ আহে বা বানপানী হ'লেতো গৰাখহনীয়া হ'ব কিবা হ'ব তো তেনেকুৱা কাৰণত কি হয় ইৰোজন হয় মাটিবোৰ ইৰোজন হয় আৰু ইৰোজন হৈ কিনে ডিপজিশ্যন হয় আৰু এইটো এনেকুৱা নহয় যে একদিন দুদিনৰ কাম বহুত বছৰ হাজাৰ হাজাৰ বছৰৰ পৰা এনেকুৱা চলি আছে আৰু তাৰ কাৰণে কি হৈছে এবোৰ মাউন্টেইন প্লেন কবাত মাউন্টেইন হৈছে কবাত প্লেটোজ হৈছে কবাত প্লেইনছ হৈছে তো এটোটো আহিল ইৰোজন আৰু ডিপজিশ্যনৰ ফলত আৰু ইন্টাৰনেল প্ৰসেস বা এবোৰ যেটো টেকটনিক প্লেটে যে মুভমেন্ট কৰি আছে তাৰ ফলতো কেনেকে হয় মানে খুন্দা লাগি যায় ন তো কি হৈছিলে ইয়াতে ধৰি লওক টেকটনিক প্লেটখন গতি কৰি আছে আৰু যাই কিনে এখন ডাঙৰ টেকটনিক প্লেটত এনেকুৱাকে পুৰা মানে খুন্দা মাৰি দিলে আৰু যেতিয়া খুন্দা মাৰি দিব তাতে কি হৈ যাব এখন প্লেট ইফালে তলত আহি যাব এখন প্লেট এনেকে ওপৰত আহি যাব আৰু তেনেকে কি হৈ যায় কিছুমান মাউন্টেইনৰ উৎপত্তি হয় যেনেকুৱাকে আমাৰ ইণ্ডিয়াখন আগতে কি আছিল আমাৰ ইণ্ডিয়াখন আগতে সাউদাৰ্ণ হেমিস্ফিয়াৰত আছিল ওকে সাউদাৰ্ণ হেমিস্ফিয়াৰত আছিল আৰু তাৰ পিছত এখন গতি কৰি যাই কিনে এছিয়াত লগ লাগিলে আৰু এছিয়াত লগ লাগি কিনে এনেকুৱাকে যেতিয়া খুন্দা মাৰিলে তাতে কি হৈ গল হিমালয়ৰ সৃষ্টি হৈ গল ওকে লাডাখৰ এখিনি জাগাত হিমালয় এখন সৃষ্টি হল তো এছিয়াখনৰ আগতে মানে আমাৰ ইণ্ডিয়াখন এছিয়াৰ ভাগ নাছিলে পিছতহে যাই কিনে লগ লাগিছে আৰু যেতিয়া সেই মানে খুন্দা খালে তাতে কি হৈ গৈছিলে হিমালয়ৰ উৎপত্তি হৈছিলে ওকে তো এখিনিয়ে তাৰ পিছত আহিলে মাউন্টেইন A mountain is any natural elevation of the earth surface. The mountains may have a small summit and a broad base. So mountain bur ki thake summit bur horu thake kintu jibur base hoy hebila bohol hoy ba broad hoy. Okay, তো মাউন্টেইন বোৰ কি হয় এটা ন্যাচাৰাল এলিভেশন হয় আৰ্ট সাৰফেসৰ আৰু মাউন্টেইনৰ কি হয় সামিট বোৰ সৰু হ'ব পাৰে আৰু বেস বোৰ ব্ৰড হয় ইট ইজ কনসিডাৰেবলি হায়াৰ দেন দা সাৰাউন্ডিং এৰিয়া আৰু মাউন্টেইন বোৰ কি হয় উখ হয় সাৰাউন্ডিং যিবোৰ ওচৰে পাজৰে এৰিয়া আছে ওচৰৰ এৰিয়াবোৰতকে মাউন্টেইন বোৰ উখ হয় Okay, some mountains are even higher than the clouds. আৰু কিছুমান mountain to ইমান উখ আছে যে cloudত কে উখ বুলি কৈছে as you go higher the climate becomes colder আৰু যিমানে আমি ওপৰলৈকে যাম হিমানে কি হ'ব climate to ঠাণ্ডা হৈ আহিব জলবায়ু ঠাণ্ডা হৈ আহে in some mountains there are permanently frozen rivers of ice আৰু কিছুমান mountains কি থাকে একদম মানে permanently frozen river থাকে permanently মানে বৰফৰ মানে নদী থাকে যিবোৰ মানে কাৰণ কিয় তাতে একেবাৰে ঠাণ্ডা বহুত বেছি ঠাণ্ডা আৰু তাতে তাপ নাথাকে তো তাৰ কাৰণে হেবোৰ বৰফ গলাৰো একো চান্স নাথাকে তো তাৰ কাৰণে কি হয় একেবাৰে মানে frozen permanent frozen river তাতে থাকে আৰু হেবিলাকক কি বুলি কোৱা হয় glaciers বুলি কোৱা হয় Okay, glaciers বুলি কোৱা হয় there are some mountains you cannot see as they are under the sea আৰু কিছুমান এনেকুৱা মাউন্টেইনো আছে যিবোৰ আমি দেখা নাপাও হেবোৰ আছে সাগৰৰ তলত আছে সাগৰ মহাসাগৰৰ তলত আছে তো হেবোৰ আমি দেখা নাপাও Okay, because of harsh climate less people live in the mountain areas since the slopes are steep less land is available or for farming তো কি হয় তাতে climate to বহুত বেছি মানে বহুত বেছি বেয়া হয় যেতকে বহুত বেছি ঠাণ্ডা হয় একদম ফ্ৰোজেন মানে হেৰি মানে অৱস্থাত থাকে তো তাৰ কাৰণে মাউন্টেইনত মানুহ থাকিব নোৱাৰে মানুহ নাথাকে আৰু যেতকে মানে হেৰি মাউন্টেইনবোৰ কি হয় ষ্টিপৰ নিচিনা হয় ন তো তাতে খেতি কৰিব নোৱাৰে মানুহবোৰে বা মাটি ইমান নাথাকে খেতি কৰিবৰ কাৰণে তো তাৰ কাৰণে মানুহবোৰ নাথাকে তো মানুহে কেনেকুৱা জায়গা থাকে যত খেতি বাতি কৰিব পাৰে খেতি বাতি ভাল হয় তেনেকুৱা জায়গাত মানুহে থাকে ন তো ইয়াতে খেতি বাতি কৰিব নোৱাৰে তো মানুহে তাতে নাথাকে mountain may be arranged in a line is in a line known as range আৰু mountain বোৰ এটা লাইনত arrange কৰা থাকে আৰু সেই লাইন বোৰকে কি বুলি কোৱা হয় range বুলি কোৱা হয় যেনেকুৱা আমাৰ হিমালয়ান range আছে ন তেনেকুৱা range বুলি কোৱা হয় যেটো মানে লাইনত মানে mountains বোৰ আছে এনেকুৱাকে এটা লাইনত mountains বোৰ থাকিব হেবিলাকক range বুলি কোৱা হয় Many mountain system consist of a series parallel ranges extending over hundreds of kilometers. The Himalayas, the Alps, and the Andes are mountain ranges of Asia. So, because many mountain system consist of a series of parallel ranges extending over hundreds of kilometers. So, মানে কিছুমান ইমানে দীঘল মানে ranges আছে যিবোৰ 100 কিলোমিটাৰত কিয় মানে বেছি হয় তাৰ পিছত আমাৰ এছিয়াৰ যদি কেখনমান মানে
মাউণ্টেইন ৰেঞ্জৰ নাম ক'ব দিয়ে তেতিয়াহ'লে কি হ'ব হিমালয় আমাৰ যিখন ইণ্ডিয়াতে আছে তাৰপিছত দ্য আল্পছ আৰু দ্য এণ্ডিজ এই তিনিখন মাউণ্টেইন ৰেঞ্জেছ আমাৰ এছিয়াৰ হয় মানে অকল এছিয়া বুলি নহয় এছিয়া ইউৰোপ আৰু সাউথ আমেৰিকাৰ হয় অ'কে The Himalayas, the Alps and the Andes are mountain ranges of Asia, Europe and South America. তো মই ক'লোৱে ইউৰোপ আৰু সাউথ আমেৰিকাৰো হয় okay respectively. Mountains vary in their heights and shape. The mountain বোৰ তেওঁলোকৰ হাইট আৰু শেপ ডিফাৰেণ্ট টাইপৰ হ'ব পাৰে অ'কে কিছুমান মাউণ্টেইন চাপৰো হয় কিছুমান মাউণ্টেইন বহুত ওখ হয় তেনেকুৱা হ'ব পাৰে দেয়াৰ আৰ 3 টাইপছ অফ মাউণ্টেইন তো ইয়াতে আমাৰ তিনিটা টাইপছৰ মাউণ্টেইন আছে এটা হ'ল ফল্ড মাউণ্টেইন এটা হ'ল ব্লক মাউণ্টেইন আৰু এটা হ'ল ভলকেনিক মাউণ্টেইন দ্য হিমালয়াছ মাউণ্টেইন এণ্ড দ্য আল্পছ আৰ য়ং ফল্ড মাউণ্টেইনছ উইথ ৰকড ৰিলিফ এণ্ড হাই কনিকেল পিকছ তো যদি মানে ফল্ড মাউণ্টেইনছৰ মানে এক্সাম্পল সোধে বা ফল্ড মাউণ্টেইনছ কোনবোৰ হয় তেতিয়াহ'লে কি হ'ব হিমালয়ান মাউণ্টেইন আৰু আল্পছ এই দুখন হ'ল য়াং ফল্ড মাউণ্টেইন মানে নতুনকৈ হোৱা ফল্ড মাউণ্টেইন হয় য'ত মানে হাই কনিকেল পিকছ আছে অ'কে ইয়াৰে পিকছকেইটা হাই কনিকেল হয় দ্য আৰাৱলী ৰেঞ্জ ইন ইণ্ডিয়া ইজ ওৱান অফ দ্য অল্ডেষ্ট ফল্ড মাউণ্টেইন ছিষ্টেম ইন দ্য ৱৰ্ল্ড আৰু ৱৰ্ল্ডৰ ভিতৰত চবতকৈ পুৰাণা যদি মানে ফল্ড মাউণ্টেইন কোনখন বুলি কয় তেতিয়াহ'লে সেইখন হ'ব আৰাৱলী ৰেঞ্জ যিখন আমাৰ ইণ্ডিয়াতে আছে আৰাৱলী ৰেঞ্জ এইখন হ'ল অল্ডেষ্ট ফল্ড মাউণ্টেইন আৰু হিমালয় আৰু আল্পছ হ'ল মানে য়াং ফল্ড মাউণ্টেইনছ অ'কে তাৰপিছত the range has considerably worn down due to the process of erosion the Appalachians in North America and the Ural Mountains in Russia have rounded features and low elevation they are very old fold mountains তো কি কৈছে যে The range has considerably worn down due to the process of erosion আৰু ইৰোজনৰ ফলত কি হৈছে সেইবোৰ মানে লাহে মানে হেৰি হৈ আহিছে চাপৰ হৈ আহি আছে মানে তলত নামি তলত দাবি আহি আছে অ'কে মানে যিহেতুকে ইৰোজন হৈ আছে তো তাৰ কাৰণে ফল্ড মাউণ্টেইনবোৰ মানে অলপ দাবি আহি আছে দ্য আপালাচিয়ানছ ইন নৰ্থ আমেৰিকা তো নৰ্থ আমেৰিকাৰ যিখন আপালাচিয়ান বুলি আছে আৰু উৰাল মাউণ্টেইন যিখন ৰাছিয়াত আছে যিখন মানে ইউৰোপ আৰু এছিয়াক ডিভাইড কৰিছে ৰাছিয়াত আছে এইখন কাৰণ কিয় ৰাছিয়াখন এছিয়াতো আছে ইউৰোপতো আছে তো এছিয়াৰ উৰাল মাউণ্টেইনখন আৰু হেভ ৰাউণ্ডেড ফিচাৰ্ছ এণ্ড ল' এলিভেশ্যন তো ইহঁতৰ কি আছে ফিচাৰ্ছবোৰ ৰাউণ্ডেড হয় আৰু এলিভেশ্যনবোৰ ল' হয় অ'কে দে আৰ ভেৰি অল্ড ফল্ড মাউণ্টেইনছ আৰু এইকেইখনো কি হয় বহুত পুৰণা মানে ফল্ড মাউণ্টেইনছ হয় তাৰপিছত আহিলে ব্লক মাউণ্টেইনছ Block mountains are created when large areas are broken and displaced vertically. তো যেতিয়া ব্লক মাউণ্টেইনবোৰ কেতিয়া হয় যেতিয়া মানে ডাঙৰ এনেকুৱা এৰিয়াবোৰ ভাঙি যায় ব্ৰকেন হৈ যায় আৰু ভাৰ্টিকেলি ডিছপ্লেচড হৈ যায় The upliftment blocks are termed as horst আৰু যিবিলাক upliftment blocks আছিলে সেইবিলাকক horst বুলি কোৱা হয় and the lowered blocks আৰু যিবিলাক lowered blocks আছিলে সেইবিলাকক graben বুলি কোৱা হয় The Rhine Valley and the Vosges Mountain in Europe are examples of such mountain system তো block mountain systemৰ যদি example সোধে বা block mountain system কোনবোৰ বুলি সোধে আমি কি ক'ম যে the Rhine Valley and the Vosges Mountain ইউৰোপত আছে এই দুটা হ'ল example of block mountain okay locate them on the world map in the atlas and find out some more examples of this type of landforms so যদি আপোনালোকৰ লগত atlas খন আছে বা world map খন আছে তেনেহলে বিচাৰি চাই ল'ব এনেও যেতিয়া জিঅ'গ্ৰাফি পঢ়া মেপখন উলিয়াই ৰাখিব কাৰণ কিয় মানে মেপত যেতিয়া বস্তুবোৰ মানে বুজি পায় তেতিয়াহ'লে মানে ইজি হৈ যায় বস্তুবোৰ ওকে ভলকেনিক মাউণ্টেইনছ আৰ ফৰ্ম ডিউ টু ভলকেনিক এক্টিভিটি তো ভলকেনিক নামতে ভলকেনিক আছে তো গমে পাই যে ই কি হ'ব ভলকেনিক এক্টিভিটিৰ ফলতেই হ'ব তো মাউণ্ট কিলিমাঞ্জাৰো ইন আফ্ৰিকা এণ্ড মাউণ্ট ফুজিয়ামা ইন জাপান আৰ এক্সাম্পল অফ ছাচ মাউণ্টেইনছ তো ভলকেনিক মাউণ্টেইনৰ যদি এক্সাম্পল সোধে তো কি আছে মাউণ্ট কিলিমাঞ্জাৰো আৰু আফ্ৰিকাত আছে আৰু মাউণ্ট ফুজিয়ামা যিখন জাপানত আছে এই দুখন হ'ল কিহৰ এক্সাম্পল ভলকেনিক মাউণ্টেইনৰ এক্সাম্পল Mountains are very useful. The mountains are a storehouse of water. তো মাউণ্টেইনছবোৰ কি হয় বহুত ইউজফুল হয় আমাৰ কাৰণে আৰু মাউণ্টেইনছবোৰ মানে পানীৰ ষ্ট'ৰ হাউচ হয় কাৰণ কিয় তাতে বহুত মানে বৰফ আছে ন ওপৰত বহুত বৰফ আবৃত হৈ আছে যিবোৰ ফ্ৰেছ হয়
okay, many rivers have their source in the glaciers in the mountains আৰু সেই বৰফৰ যিবোৰ গ্লেচিয়াৰ্ছ আছে সেই গ্লেচিয়াৰ্ছবোৰত পৰা বহুত মানে নদীৰ উৎপত্তি হৈছে যিবোৰৰ পানী আমি মানে ইউজ কৰিব পাৰো সেই গ্লেচিয়াৰ্ছবোৰৰ পৰা উৎপত্তি হৈছে তো mountains are very useful. The mountains are a storehouse of water. Many rivers have their source in the glaciers in the mountains. So যেনেকুৱা গংগোত্ৰী গ্লেচিয়াৰ্ছ হিমালয়ৰ গংগোত্ৰী গ্লেচিয়াৰ্ছৰ পৰা গংগাৰ উৎপত্তি হৈছে বুলি কয় হয়নে তো তেনেকুৱা reservoirs are made and the water is harnessed for the use of people. Water from the mountains is also used for irrigation and generation of hydroelectricity. তো সেই মাউণ্টেইনৰ পৰা পোৱা পানীবোৰ মানুহে ইউজ কৰে তাৰ পিছত ইলেক্ট্ৰিচিটিৰ কাৰণে ইউজ কৰে মানে ইলেক্ট্ৰিচিটি হাইড্ৰইলেক্ট্ৰিচিটি জেনাৰেট কৰে তাৰ পিছত ইৰিগেশ্যনৰ কাৰণেও ইউজ কৰে মানুহে the river valleys and terrace are ideal for cultivation of crops আৰু সেই ৰিভাৰ ভেলিজ বিৰত মানে টেৰেছ কাল্টিভেশ্যন কৰিব পাৰে টেৰেছ কাল্টিভেশ্যন মানে শিফটিং কাল্টিভেশ্যন কৰিব পাৰে মাউণ্টেইনছ হেভ আ ৰিচ ভেৰাইটি অফ ফ্লৰা এণ্ড ফনা আৰু মাউণ্টেইনবোৰত ফ্লৰা আৰু ফনা বহুত বেছি বিভিন্ন ধৰণৰ পোৱা যায় ফ্লৰা ফনা মানে হ'ল গছ-গছনি আৰু এনিমেলছ The forest provide fuel, fodder, shelter, and other products like gum, raisins, etc. Mountains provide an idyllic site for tourists. তো সেই ফৰেষ্টবোৰৰ পৰা আকৌ বহুত ধৰণৰ বস্তু এইবিলাক গাম উড ৰেজিনছ এইবোৰ বিভিন্ন ধৰণৰ বস্তু পোৱা যায় শেল্টাৰো হয় বহুত ধৰণৰ তাতে জীৱ-জন্তু যিহেতুকে থাকে তাৰপিছত ফিউলো পোৱা যায় ওকে তাৰপিছত আৰু মাউণ্টেইনবোৰ চাবৰ কাৰণে টুৰিষ্ট আহে ন পৰ্যটক আহে They visit the mountain for their scenic beauty. Several sports like paragliding, hang gliding, river rafting, and skiing are popular in the mountains. Can you name some places in the Himalayas associated with these sports? So, touristবোৰ আহে মাউণ্টেইনৰ যিবিলাক মানে বিউটি হয় যিবোৰ মানে scenic beauty হয় সেইবোৰ চাবৰ কাৰণে আহে আৰু বিভিন্ন ধৰণৰ খেলো তাতে খেলা হয় যেনেকুৱা পেৰাগ্লাইডিং হওক হেং গ্লাইডিং হওক ৰিভাৰ ৰাফটিং স্কিং এইবোৰো মানুহে তাতে কৰে তাৰপিছত আহিলে প্লেটোজ A plateau is an elevated flat land. It is a flat top table land standing above the surrounding area. তো প্লেটো মানে কি হল এটা ফ্ল্যাট ল্যান্ড হয় কিন্তু হেতু মানে হেৰি নহয় আৰু মানে কি কয় মানুহ থকা হেখিনি ঠাইৰ নিচিনা নহয় এটা যাক টেবল ল্যান্ড বুলি কোৱা হয় তো এটো ইম্পৰ্টেন্ট হয় যে টেবল ল্যান্ড বুলি কাক কোৱা হয় তো টেবল ল্যান্ড বুলি প্লেটোবোৰক কোৱা হয় ওকে তো ইয়াতে আছে আমি ইয়াতে চালে দেখিব পাৰিম ওকে ইয়াতে চাওক এবিলা হল পাহাৰ মানে এবিলা হল মাউণ্টেইন তাৰ পিছত প্লেইনছ হল এখিনি কিন্তু প্লেইনছবোৰৰ ওপৰত এখিনি আকৌ অলপমান মানে উখকে আছে না এখিনি মানে প্লেইনবোৰতকৈ অলপ উখ হয় কিন্তু মানে ফ্লেট হয় তো হেতু কাৰণে ইহতক কি বুলি কোৱা হয় প্লেটো বুলি কোৱা হয় ওকে প্লেটো বুলি কোৱা হয় তো আৰু ইহতক টেবল ল্যান্ড বুলি কোৱা হয় যেহেতুকে মানে ওপৰখিনি এনেকুৱা ফ্লেট হৈ থাকে হেতু কাৰণে ইহতক টেবল ল্যান্ড বুলি কোৱা হয় ওকে আ প্লেটো মে হ্যাভ ওয়ান অর মোর সাইডস উইথ স্টিপ স্লোপস আৰু প্লেটোবোৰৰ কি থাকে এটা বা তাতকে বেছি মানে সাইড থাকিব পাৰে লগতে স্টিপ স্লোপস থাকে মানে এনেকুৱাকে সিৰি নিচিনাকে স্লোপ থাকে the height of plateaus often varies from few hundred meters to several thousand meters আৰু ইহতৰ যিবিলা হাইট হয় হেবিলাকো 100 ৰ পৰা 1000 মানে 1000 মিটাৰ লৈকে থাকিব পাৰে plateau like mountains may be young or old the Deccan Plateau in India the Deccan Plateau in India is one of the oldest plateaus so jodi India ekhon jodi oldest plateau naam kobo die to ki hobo Deccan Plateau hon ki hoy ekhon mane bahut purana plateau hoy the East African Plateau in Kenya Tanzania and Uganda and the Western Plateau of Australia are other examples aru jodi hude kisuman plateau naam dite hole ki ase East Africar Plateau mane Kenya Tanzania Uganda Western Plateau of Australia ebila kisuman example the Tibet Plateau is the highest plateau in the world with a height of 4000 to 6000 meters above the mean sea level to jodi hude je world er bitorat sobotke highest plateau honor naam ki ba kot obosthito tetiale ikhonor naam hol the Tibet Plateau important hoy underline kori lole hol the Tibet Plateau
Tibet Plateau কিমানলৈকে আছে 4000 নৰ পৰা 6000 মিটাৰ above আছে sea levelৰ পৰা তো এখন হল সবতকে ওয়ার্ল্ডৰ ভিতৰত highest মানে plateau are very useful because they are rich in mineral deposits তো plateau বুৰ মানে বহুত ইউজফুল হয় বহুত মানে হেল্প কৰে আমাক কাৰণ ইহতত কি হৈ থাকে বহুত মানে mineral depositsৰ কাৰণে as a result many of the mining areas in the world are located in the plateau areas আৰু যিবোৰ যে mining area মানে যত যিবোৰ মানে কি কয় খান্দে যে এইবোৰ কয়লা চয়লা উলাই বা পেট্ৰলিয়াম এইবোৰ যে কৰে মিনাৰেলছ বোৰ জৰ পৰা মানে উলাই মাইন কৰে সেইবোৰ এৰিয়া বেছিভাগ প্লেটো বুৰতে মানে কৰা হয় বা প্লেটো এৰিয়াত মানে বেছিকে আছে দা আফ্ৰিকান প্লেটো ইজ ফেমাস ফৰ গোল্ড এণ্ড ডায়মণ্ড মাইনিং আৰু আফ্ৰিকান প্লেটো কিহৰ কাৰণে ফেমাস হয় গোল্ড আৰু ডায়মণ্ড মাইনিংৰ কাৰণে ফেমাস হয় ইন ইণ্ডিয়া হিউজ ৰিজাৰ্ভছ অফ আইৰন কোল এণ্ড মেংগানিজ আৰ ফাউণ্ড ইন দা ছোটা নাগপুৰ প্লেটো আৰু আমাৰ ইণ্ডিয়াতো বহুত বেছি পৰিমাণৰ মানে আইৰন তাৰপিছত কয়লা মেংগানিজ এবোৰ পায় আৰু কোনটো প্লেটত পায় ছোটা নাগপুৰ প্লেটত পায় ডেকান প্লেটত নহয় ছোটা নাগপুৰ প্লেটত পায় ইন দা প্লেটো এৰিয়াস দেয়াৰ মে বি সেভাৰেল waterfalls as they river falls from a great height তো এনেকুৱা প্লেটো এৰিয়াবোৰত কি হৈ থাকে বহুত মানে ধুনীয়া waterfall বেলেগ বেলেগ waterfall মানে হয় কাৰণ কিয় ৰিভাৰবোৰ বহুত ওপৰৰ পৰা আহে ন বহুত ওপৰৰ পৰা পৰে সেই কাৰণে তাতে waterfallo মানে দেখিবলৈ পোৱা যায় in India the Hundru falls in the Chota Nagpur plateau on the river Subarnarekha and the Jog falls in Karnataka are examples of such waterfalls তো কেটামান যদি waterfalls example দিব কয় তেতিয়াহলে Hundru আমাৰ ইন্ডিয়াত যেটো আছে Hundru falls Chota Nagpur plateau আছে আৰু যেটো মানে Subarnarekhar নদীত মানে হয় আৰু Jog falls in Karnataka Jog Falls eta example hoy enekwa waterfalls the lava plateaus are rich in black soil that are fertile and good for cultivation tar pisat lava plateau to ki hot rich hoy black soil ot rich hoy mane tate black soil poa jay aru jitu mane fertile hoy no aru cultivation er karone bhal hoy black soil to many plateaus have scenic spots and are of great attraction of tourists aru plateaus buru scenic spots hoy bahut dhuniya hoy to manuhe eburu sabo karone ahe tourist ahe tar pisot ahile plains are large stretches or flat land they are generally not more than 200 meters above mean sea level to plains bur ki hoy flat land hoy bur generally besi mane ukho nohoy 200 meter mane sea level par 200 meter upor thake some plains are extremely level aru kisuman plains mane extremely level hoy others may be slightly rolling and undulating aru most of the plains are formed by rivers and their tributaries aru besibag mati mane kihere form hoy tator river aru tributaries jodi form hoy tributaries mane sahayok nodi jibur horu horu nodi log hoy kine dangor nodi khonot log hoy hebur tributaries buli koy the river flow down the slopes of mountains and erode them they carry forward an eroded material then they deposit their load consisting of stones sand and silt along their courses and in their valleys it is from these deposits that plains are formed to ki hoy rivers bule enika mountainer pora ahe no mountainer pora ahe logote mountainer porao kiba kibi loy ahe pora hile balie hebur loy ahe tar pisot মানে materials এতে এনেকে লৈ আহে তাৰ পিছত হেবোৰ আনি ডিপোজিট কৰে মানে জমা কৰে এটা ষ্টন মানে হিল সিলিবৰ গুটেবোৰ হিল বালি সিল্ট এবোৰ গুটেবোৰ আনি কিনে এনেকুৱাকে জমা কৰে আৰু তাৰ পিছতে সেই জমাবোৰৰ পৰা কি হৈ যায় প্লেইনছ বিলাক হয় জেনাৰেলি প্লেইনছ are very fertile আৰু জেনাৰেলি কি হয় প্লেইনছ বোৰ বহুত ফাৰ্টাইল হয় কাৰণে প্লেইনত মানে সমতলত মানুহে খেতি কৰে ন তো কনষ্ট্ৰাকচন অফ transport network is easy aru plainot ki hoy ukhoha mukhoha nohoy to mane gari motor bhalke cholibo pare to thus these plains are very thickly populated regions of the world aru he karone plains ot manu besike thake thickly populated mane area hoy manubur besike thake karon ki fertile hoy to kheti bati koribo pare tar pisot jituke mane ukho sapor henuka nohoy to yate gari motor bhal dore chole to tar karone tate mane manubure besike thake some of the largest plains made by the rivers are found in Asia and North America. For example, in Asia, these plains are formed by the Ganga and the Brahmaputra in India and the Yangtze in China. So
হেনেকুৱা কিছুমান মানে প্লেইন যিবোৰ মানে ডাঙৰ ডাঙৰ হয় আৰু এইবোৰ নদীৰ পৰা হৈছিলে সেইবোৰ হল যদি এক্সাম্পল বিচাৰে তেতিয়া হলে মানে আমাৰ এছিয়াত আৰু নৰ্থ আমেৰিকাত আছে এছিয়াখনৰ মানে এছিয়াত গংগা আৰু ব্ৰহ্মপুত্ৰ ৰিভাৰে বনাইছে আমাৰ ইণ্ডিয়াত আৰু চাইনাত য়াংজে ৰিভাৰে বনাইছে প্লেইনছ আৰ দ্য মোষ্ট ইউজফুল এৰিয়াজ ফৰ হিউমেন হেবিটেশ্যন আৰু প্লেইনছবোৰ বহুত ইউজফুল হয় হিউমেনৰ ঘৰ মানে মানুহৰ ঘৰ বাৰী বনাবৰ কাৰণে বহুত ইউজফুল হয় দেয়াৰ ইজ গ্ৰেট কনচেন্ট্ৰেশ্যন অফ পিপল এজ মোৰ ফ্লেট লেণ্ড ইজ এভেইলেবল ফৰ বিল্ডিং হাউচেছ আৰু মানুহৰ ইয়াতে মানে ঘৰ চৰ বনাবৰ কাৰণে মানে সুবিধা হয় যেতিয়াকে ফ্লেট লেণ্ড হয় মাটিখিনি সমান হয় তো ইয়াতে মানুহে ঘৰ চৰ বনাবলৈ সুবিধা হয় এজ ৱেল এজ ফৰ কাল্টিভেশ্যন আৰু লগতে খেতি বাতি কৰিবৰ কাৰণেও ভাল হয় বিকজ অফ ফাৰ্টাইল সইল দ্য লেণ্ড ইজ হাইলি প্ৰডাক্টিভ ফৰ কাল্টিভেশ্যন আৰু যিহেতুকে মানে নদীৰ পৰা মানে হৈছে তো সেইটো কাৰণে বা ওচৰে পাজৰে নদী আছে সেইকাৰণে কি হয় মাটিখিনি বহুত ফাৰ্টাইল হয় তো ফাৰ্টাইল মাটিত কি হয় মানে কাল্টিভেশ্যন ভাল হয় খেতি বাতি ভাল হয় সাৰুৱা মাটিত খেতি বাতি ভাল হয় ইন ইণ্ডিয়া টু দ্য ইণ্ডো গেংগেটিক প্লেইনছ আৰ দ্য মষ্ট ডেন্সলি পপুলেটেড ৰিজনছ অফ দ্য কাণ্ট্ৰি তো ইণ্ডিয়াটো আমাৰ কি হয় যিটো ইণ্ডো গেংগেটিক প্লেইনছ আছে য'ত মানে ইণ্ডিয়া আৰু মানে গংগা নদীৰ পৰা যিটো প্লেইনছ হয় তাতে বহুত মানে মানুহ বহুত বেছি মানে আছে মষ্টলি মানে কি মষ্ট ডেন্সলি পপুলেটেড ৰিজনছ অফ দ্য কাণ্ট্ৰি তো মানে তাতে বহুত মানুহ মানে থাকে লেণ্ডফৰ্মছ এণ্ড দ্য পিপল তো লেণ্ডফৰ্মছ আৰু মানুহবোৰ Humans have been living on different kinds of landforms in different ways. তো মানুহে কি থাকে different মানে landformsত মানুহবোৰ থাকে লাইফ ইজ ডিফিকাল্ট ইন মাউণ্টেইনাছ এৰিয়াজ তো মাউণ্টেইন এৰিয়াবোৰত কি হয় লাইফটো ডিফিকাল্ট হয় অবভিয়াছলি ডিফিকাল্ট হ'ব ন ইমান ওখ পাহাৰ তাতে আৰু ইমান বৰফেৰে আবৃত হৈ থাকে খেতি বাতি নহয় বা গাড়ী মটৰ ভালকৈ নচলে তো মাউণ্টেইন এৰিয়াবোৰত মানুহৰ লাইফটো ডিফিকাল্ট হয় প্লেইনছ প্ৰভাইড মাছ বেটাৰ কণ্ডিশ্যনছ কিন্তু প্লেইনে কি কৰে বহুত ভাল কণ্ডিশ্যন দিয়ে মানুহক ইট ইজ ইজি টু গ্ৰ' ক্ৰপছ কি হয় প্লেইনত মানুহে আৰামছে ভালকৈ মানে খেতি কৰিব পাৰে বিল্ড আ হাউচ অৰ আ ৰোড ইন আ প্লেইন দেন আ মাউণ্টেইন তো মানুহে ইয়াতে ঘৰ বনাব পাৰে হয়নে বা ৰাস্তা ঘাট বনাব পাৰে মাউণ্টেইনততো মানে ইমান ইজি নহয় এইবোৰ কৰা কেন ইউ পইণ্ট আউট চাম ডিফাৰেঞ্চ ইন দ্য ৱেজ পিপল লিভ অন ডিফাৰেণ্ট কাইণ্ডছ অফ লেণ্ডফৰ্ম চামটাইমছ নেচাৰেল কেলামিটিজ ছাচ এজ আৰ্থকুৱেকছ ভলকানিক ইৰাপশ্যন ষ্টৰ্মছ এণ্ড ফ্লাডছ কজ ৱাইড স্প্ৰেড ডিষ্ট্ৰাকশ্যন Huge loss of life and property takes place by creative awareness about such incidents. We may lower the risk. You may find out from your own surroundings in how many ways we use the land and water. Quite often we use the land in a wasteful manner. For example, constructing houses on a fertile land. Similarly, we throw garbage on land or in water, making them dirty. We should avoid using such important gifts of nature in a careless manner. The available land is not only for our use, it is our duty to leave the earth a better place for future generations as well. তো এইখিনিয়ে তো কি হয় মানে মাউণ্টেইনতকৈ প্লেইনত থকাটো বেছি লাভদায়ক হয় মানুহৰ কাৰণে ইয়াৰে মাটিখিনি সাৰুৱা হয় খেতি বাতি ভাল হয় ৰাস্তা ঘাট ভাল তো মানুহে আৰামছে ঘৰ বনাব পাৰে তো এইখিনিয়ে আৰু মানুহে কি কৰিছে এতিয়া মানে আমি নেচাৰৰ পৰা যিটো গিফ্টছ পাইছোঁ হয়নে ইমান ধুনীয়া আমি মানে নদী পাইছোঁ মাটি পাইছোঁ এইবোৰ পাইছোঁ কিন্তু মানুহে এইবোৰ পলিউশ্যন কৰি আছে মানুহে এইবোৰত জাবৰ জোথৰ পেলাই বা বেয়া কৰি আছে তো এইবোৰ আমাৰ নিজৰ ডিউটি হয় যে যেনেকৈ আমি নিজৰ ঘৰখন ভালে ৰাখোঁ সেনেকুৱাকৈ আমাৰ একমাত্ৰ ঘৰখন আমাৰ কি হয় পৃথিৱীখন আমাৰ ঘৰ ন পৃথিৱীখন আমাৰ মেইন ঘৰ আমি পৃথিৱীখন নহ'লে আমি ক'ত থাকিলোঁ হয় বেলেগততো আমি থাকিব নাপালোঁ হয় বায়ু নাই অক্সিজেন নাই পানী নাই কিবা নাই আমি বেলেগ গ্ৰহত থাকিব পাৰিম নেকি নোৱাৰোঁ তো আমি পৃথিৱীখন আমাৰ মেইন ঘৰ তো আমাৰ সকলোৰে কৰ্তব্য যে আমি আমাৰ পৃথিৱীখন ভালকৈ ৰাখোঁ হয়নে আমাক যিবোৰক গিফ্ট দিছে সেইবোৰ গিফ্টছৰ সলনি আমাক মানে একো বিচাৰা নাই আমাৰ পৰা হয়নে নে আমাক গছৰ আমাক অক্সিজেন দিছে আমাৰ পৰা কিবা বিচাৰিছে নেকি একো বিচাৰা নাই বা আমাক মানে কি নদীয়ে আমাক পানী দিছে তাৰ বদলি আমাক কিবা বিচাৰিছে নেকি একো বিচাৰা নাই কিন্তু আমি কি কৰিছোঁ ৰাস্তা ঘাটে জাবৰ জোথৰ পেলাইছোঁ পানীয়ে নদীয়ে এইবোৰত জাবৰ জোথৰ পেলাই মানে পলিউশ্যন কৰিছোঁ এইবোৰ বেয়া কৰিছোঁ তো এইবোৰ কৰিব নালাগে আৰু কিয় এইবোৰ ফিউচাৰত আমাৰ পিছত আৰু বেলেগ মানুহ আহিব বেলেগ জেনেৰেশ্যন আহিব তেওঁলোকেওতো ইউজ কৰিব লাগিব এইবোৰ তো তাৰ কাৰণে আমি এতিয়াৰ পৰা সজাগ হ'ব লাগে ভালকৈ আমি ব্যৱহাৰ কৰিব লাগে আৰু মানে ভালকৈ ৰাখিব লাগে তো এইখিনিয়ে বেলেগ বিশেষ একো ইমান নাই মানে বা টান একো নাই
প্লেইনছ প্লেটোজ বা মানে মাউণ্টেইনছ এইবোৰৰ ওপৰতে মাউণ্টেইনছ কি আছিলে তিনিটা টাইপৰ আছিলে হয়নে ব্লক মাউণ্টেইন ফল্ট মাউণ্টেইন আৰু ভলকেনিক মাউণ্টেইন ফল্ট মাউণ্টেইন কি আছিলে আমাৰ হিমালয়া আল্পছ এইবোৰ আছিলে তাৰপিছত কি কয় আৰু মানে এইখিনি আৰু তাৰপিছত ব্লক মাউণ্টেইনছ কি আছিলে ব্লক মাউণ্টেইনছ কি আছিলে ৰাইন ভেলী এণ্ড দ্য Vosges Mountain. Okay, right. Volcanic Mountain কি আছিলে কিলিমাঞ্জাৰো আফ্ৰিকাৰ কিলিমাঞ্জাৰো আৰু ফুজিয়ামা ৰাইট তো এইখিনিয়ে তাৰপিছত মানে মাউণ্টেইনত মানুহ থকাৰ কাৰণে কঠিন হয় কাৰণ কিয় তাতে ৰাস্তা ঘাট মানে নাই বা খেতি বাতি কৰিব নোৱাৰি বা হাৰ্শ কণ্ডিশ্যন হয় ন ক্লাইমেটটো হাৰ্শ ক্লাইমেট হয় তাৰ কাৰণে মানুহ থাকিব নোৱাৰে প্লেনত থাকিব পাৰে তো এইখিনি হয় বিশেষকৈ ইমান টান হেৰি নহয় তো আপোনালোকে কুৱেশ্যন এনচাৰখিনি নিজে কৰিবলৈ ট্ৰাই কৰিব যদি কিবা বুজি পোৱা নাই কিবা যদি ডাউট আছে কিবা যদি নোৱাৰে কুৱেশ্যন এনচাৰ কৰিবলৈ তেতিয়াহ'লে সুধিব কমেণ্ট ছেকশ্যনত নিশ্চয় সহায় কৰা হ'ব বাকী ভিডিঅ'টো শেষলৈকে চাব বহুত বহুত ধন্যবাদ